Ekalavya. The 5 young Pandavas, Yudhishthira, Bhima, Arjuna, Nakula, and Sahadeva, lived at the royal palace in Hastinapura along with their cousins, the Kauravas. Pancha Pandav, ক্ৰমে যুধিষ্ঠিৰ, ভীম, অৰ্জুন, নকুল আৰু সহদেৱে তেওঁলোকৰ কৌৰৱ যিসকল ভাতৃ আছিল সেই ভাতৃসকলৰ লগত হস্তিনাপুৰৰ ৰাজপ্ৰাসাদত বসবাস কৰিছিল। Dronacharya, who was an expert in warfare and the use of arms, was appointed to train the young men as warriors. Dronacharya, যি এজন নিপুণ ধনুৰ্ধৰ আছিল আৰু সকলো অস্ত্ৰ বিদ্যাতে পাৰ্গত আছিল, তেওঁক এই পাণ্ডৱ আৰু কৌৰৱসকলক শিক্ষা দিয়াৰ বাবে নিয়োগ কৰা হৈছিল। Drona proved to be an excellent teacher. দ্ৰোণে এজন নিপুণ শিক্ষক হিচাপে প্ৰমাণিত হৈছিল and had made them all into excellent fighter. আৰু তেওঁলোকক তেওঁ এজন একোজন পাৰ্গত যোদ্ধা হিচাপে গঢ়ি তুলিছিল। Bhima and his cousin Duryodhana could wield the mace with strength and skill. ভীম আৰু তেওঁৰ সহোদৰ দুৰ্যোধনে কি কৰিব পাৰিছিল? সহোদৰ নাছিল, তেওঁৰ বৰদেউতাকৰ পুতেক আছিল। গতিকে তেওঁলোকে কি কৰিব পাৰিছিল? গদা যুদ্ধত কৌশল আৰু শক্তি প্ৰদৰ্শন কৰিব পাৰিছিল। Yudhishthira could attack his enemies from a moving chariot. যুধিষ্ঠিৰে গৈ থকা এখন ৰথতে শত্ৰু আক্ৰমণ কৰিব পাৰিছিল। And the twins Nakula and Sahadeva were superb swordsmen. আৰু নকুল আৰু সহদেৱ যিজন যজা ভায়েক আছিল তেওঁলোক পাৰ্গত তৰোৱালবিদ আছিল। But of Drona's pupil, Arjuna was the best. কিন্তু দ্ৰোণাৰ ছাত্ৰসকলৰ ভিতৰত অৰ্জুন আছিল উত্তম। He was also his favorite pupil. তেওঁৰ প্ৰিয় শিষ্য আছিল। অৰ্জুনা could fight with a mace. অৰ্জুনে গদাৰে যুদ্ধ কৰিব পাৰিছিল, a sword তৰোৱালেৰে পাৰিছিল, a lance পানী বা আইনাৰ মাজেৰে যুদ্ধ কৰিব পাৰিছিল, or any other weapon বা যিকোনো অস্ত্ৰৰে যুদ্ধ কৰিব পাৰিছিল। But the weapon he used best was a bow and arrow. আৰু তেওঁ সবতকে উত্তমভাৱে ব্যৱহাৰ কৰিব পৰা অস্ত্ৰ আছিল ধনু আৰু কাঁড়। He was such a skilled archer that there was no one to match him. তেওঁ এনেধৰণৰ কৌশলগত এজন ধনুৰ্বিদ আছিল যে তেওঁৰ সৈতে কোনেও প্ৰতিদ্বন্দ্বিতা কৰিব নোৱাৰিছিল। No matter how difficult the target, his arrow would find it. যিমান কঠিন লক্ষ্যই নহওক তেওঁৰ কাঁড়ে তাক লক্ষ্য সাধিছিল। Drona promised Arjuna that he would be the best archer in the world. আৰু দ্ৰোণাই প্ৰতিজ্ঞা কৰি অৰ্জুনক কৈছিল যে তেওঁই হ'ব পৃথিৱীৰ শ্ৰেষ্ঠ ধনুৰ্ধৰ। One day Drona took the pupils into the forest to teach them how to hunt. এদিন কেনেকৈ চিকাৰ কৰিব লাগে এই কথা শিকাবলৈ পঞ্চ পাণ্ডৱক বা ছাত্ৰসকলক কি কৰিছিলে? দ্ৰোণে ওচৰৰ এখন অৰণ্যলৈ লৈ গৈছিলে। As they entered the forest, they saw many signs that they were not alone. যেতিয়াই তেওঁলোকে অৰণ্যখনত প্ৰৱেশ কৰিছিল তেওঁলোকে লক্ষ্য কৰিছিল যে অৰণ্যখনত অকল তেওঁলোকেই নাই, আৰু কোনোবা আছে। There were arrows stuck fast on trees as if someone had been practicing archery. কাঁড়বোৰে খুব বেগেৰে আহি গছবোৰত আঘাত কৰিছিল, যেন কোনোবাই তাত ধনু শিক্ষা লৈ আছিল। One of their dogs ran forward barking loudly. সিহঁতৰ কুকুৰবোৰৰ মাজৰ এটা কুকুৰে খুব জোৰেৰে ভুকি ভুকি আগলৈ আগুৱাই গৈছিল। Then swiftly through the air came 7 shining arrows straight towards the dog. আৰু খুব তীক্ষ্ণভাৱে তেতিয়া বায়ুৰ মাজেৰে 7 পাত কাঁড় জিলিকি জিলিকি আহিছিল কুকুৰটোৰ পিনে। Drona could see that they came from a great distance, and with only the sound of the dogs barking to guide them to the royal party. দ্ৰোণাই চাব পাৰিছিল যে সেই কাঁড়বোৰ কিছু দূৰত্বৰ পৰা আহিছিল আৰু একেবাৰে কুকুৰৰ ভুকভুকনিটোৰ পম খেদি আহিছিল। They were the arrows of a true warrior. আৰু সেই কাঁড়বোৰ আছিল এজন সঁচা ধনুৰ্বিদৰ। The sight surprised Drona greatly. এই দৃশ্যটিয়ে দ্ৰোণাক অতি আচৰিত কৰি তুলিছিল। He had always believed that there was no one as skilled in archery as his people. তেওঁ বিশ্বাস কৰিছিল বা তেওঁ ভাবিছিল যে তেওঁৰ শিষ্যসকলতকৈ শ্ৰেষ্ঠ ধনুৰ্ধৰ পৃথিৱীত আৰু কোনো নাই। So he wondered who the unknown archer could be. গতিকে তেওঁ আচৰিত হৈছিল এই অচিনাকি বা অজ্ঞাত ধনুৰ্ধৰগৰাকী কোন।
So Drona and his pupils set off in search of that person who could have shot the arrows. আৰু সেইকাৰণে দ্ৰোণ আৰু তেওঁৰ ছাত্ৰসকলে কি কৰিছিল সেই বিশেষ ব্যক্তিজনৰ সন্ধানত নামি পৰিছিল। They found a young man in a clearing in the forest. তেওঁলোকে অৰণ্যৰ এটা পৰিষ্কাৰ অংশত এজন যুৱকক লগ পাইছিল। He was deep in prayer, but his bow and arrows lay beside him. তেওঁ গভীৰ তপস্যাত আছিল, কিন্তু তেওঁৰ ধনু আৰু শৰ তেওঁৰ কাষতে পৰি আছিল। In front of him was an image of their teacher Dronacharya. আৰু তেওঁৰ সন্মুখত এটা মূৰ্তি আছিল তেওঁলোকৰ গুৰু দ্ৰোণাচাৰ্যৰ। Soon the young man finished his prayers and opened his eyes. অতি সোনকালে যুৱকজনে তেওঁৰ প্ৰাৰ্থনা সমাপ্ত কৰি চকু মেলি চাইছিল। At the sight of Dronacharya, his face lit up and he bowed low before him. তেওঁ দ্ৰোণাচাৰ্যক দেখাৰ লগে লগে তেওঁৰ চকুত যেন এক ধৰণৰ চিকমিকনি আহিল, মানে তেওঁ উজ্বলি উঠিল আৰু তেওঁ গুৰুৰ ওচৰত আঁঠু ল'লে। Who are you? asked Drona. দ্ৰোণাই সুধিলে, তুমি কোন? I'm the son of Hiranyadhanu, king of the forests. And who is your teacher? How proud he must be of such a skilled pupil, exclaimed Drona. মই হিৰণ্যবধূৰ পুত্ৰ, আৰু হিৰণ্যবধূ হৈছে অৰণ্যসমূহৰ ৰজা। আৰু তোমাৰ শিক্ষক কোন, তোমাৰ গুৰু কোন? এনেকুৱা ধৰণৰ ছাত্ৰ পাই তোমাৰ গুৰুৱে চাগে কিমান গৌৰৱবোধ কৰে। দ্ৰোণাচাৰ্যই ক'লে, মাষ্টাৰ, ইউ আৰ মাই টিচাৰ ইয়াৰ্ছ এগো। মহাশয়, বহু বছৰ আগৰ পৰা আপুনি মোৰ শিক্ষক। I came to you to learn the use of weapons. মই আপোনাৰ ওচৰলৈ অস্ত্ৰবিদ্যা শিকিবলৈ আহিছিলোঁ। You turned me away, saying that you would not teach me as I was not a Kshatriya. আৰু আপুনি মই এজন ক্ষত্ৰিয় নহয়, সেইবাবে আপুনি মোক শিক্ষা দিব নোৱাৰে বুলি কৈ উভতাই পঠিয়াইছিল। But my desire to make you my teacher was so great that I might a clay image of you here in the forest. And since then I have practiced with my bow and arrow single-mindedly and with great concentration. কিন্তু মই আপোনাক গুৰু বনোৱাৰ প্ৰবল ইচ্ছা আছিল। আপুনি মোৰ যাতে গুৰু হয়, সেইবাবে মই কি কৰিছিলোঁ, এইখন অৰণ্যলৈ আহি ইয়াতে এটা আপোনাৰ মাটিৰ মূৰ্তি সাজিছিলোঁ আৰু একান্ত মানে সম্পূৰ্ণ মনোযোগেৰে আপোনাৰ সন্মুখত ধনু আৰু কাঁড়ৰ অনুশীলন কৰিছিলোঁ। A clay image, Drona whispered, and suddenly he remembered the youth he had once turned away. দ্ৰোণাই মুখৰ ভিতৰতে বৰবৰালে, মাটিৰ মূৰ্তি। এনেদৰে কৈ হঠাতে তেওঁৰ মনত পৰিল সেই ডেকা যুৱকজনৰ কথা, যিজনক তেওঁ এবাৰ তেওঁৰ অস্ত্ৰ শিক্ষা দিয়া স্থানৰ পৰা উভতাই পঠিয়াইছিল। As he stood there with the kneeling boy before him, যেতিয়া তেওঁ থিয় হৈ আছিল, তেওঁৰ সন্মুখত আঁঠু লৈ থকা ল'ৰাজন আছিল। Troubled him something, কিবা যেন তেওঁক বৰ কষ্ট দিছিল। Troubled feelings of envy and fear began to arise in Drona's heart. আৰু তেওঁৰ ঈৰ্ষাৰ অনুভৱ হৈছিল, তেওঁ বৰ কষ্ট অনুভৱ কৰিছিল আৰু এক ধৰণৰ ভয়ে তেওঁৰ অন্তৰত ঠাই ল'বলৈ ধৰিছিল। Though he allowed no sign of them to show upon his face, যদিও তেওঁৰ মুখত এনেধৰণৰ কোনো প্ৰতিচ্ছবিয়ে লোকে ধৰিব পৰাকৈ তেওঁ থকা নাছিল। He spoke with a smile, I have come before you in person, Ekalavya. তেওঁ সুন্দৰকৈ হাঁহি একালব্যক কৈছিল যে, একালব্য, মই তোমাৰ ওচৰত ব্যক্তিগতভাৱে আহিছোঁ। As your teacher, I want to test your skill. শিক্ষক বা গুৰু হিচাপে মই তোমাৰ কৌশলৰ পৰীক্ষা ল'ব বিচাৰোঁ। Let there be a contest here and now. এতিয়া ইয়াত এটা প্ৰতিযোগিতা হ'বলৈ দিয়া, so that your skill can be matched with that of the princess of Hastinapura, who are also my people. তুমি আৰু মোৰ হস্তিনাপুৰৰ যিসকল ৰাজকুমাৰ ছাত্ৰ আছে, তেওঁলোকৰ মাজত এটা মিল থকাৰ বাবে
এই প্ৰতিযোগিতাটো হ'বলৈ দিয়া। Nothing could have made Ekalavya happier. ইয়াতকৈ আৰু একোৱে একালব্যক সুখী কৰিব পৰা নাছিল। Joyfully, he agreed to Drona's suggestion. আনন্দ মনেৰে তেওঁ দ্ৰোণাৰ পৰামৰ্শ মানি লৈছিল। The contest started. প্ৰতিযোগিতা আৰম্ভ হৈছিল। এইদৰে প্ৰতিযোগিতাটো আৰম্ভ হৈছিল। All those who had learned from Drona came forward to shoot their arrows at targets named among by Drona. দ্ৰোণাই মাতি আছিল আৰু দ্ৰোণাই মতা নাম অনুসৰি প্ৰতিজন তেওঁৰ ছাত্ৰ আহিছিল আৰু প্ৰতিযোগিতাত অংশগ্ৰহণ কৰিছিল। But among all of them, Ekalavya was easily the best. কিন্তু এই সকলোবোৰ ছাত্ৰৰ মাজত একালব্য সহজতে সকলোতকৈ উত্তম আছিল বুলি ধৰিব পৰা হৈছিল। And there was no one, not even Arjuna. আৰু তাত একালব্যৰ সমান কোনোৱে নাছিল, আনকি অৰ্জুনো নাছিল। Who could excel him? তেওঁতকৈ উৎকৃষ্ট কোন হ'ব পাৰে? One by one, they retired, defeated by him, filled with shame and jealousy. এজন এজনকৈ তেওঁলোকৰ সকলোবোৰে তেওঁৰ হাতত পৰাস্ত হৈছিল আৰু লাজ আৰু হিংসাত তাৰ পৰা আঁতৰি গৈছিল। Drona looked round at the royal pupils whom he had trained with just care. ইমান যত্নৰে শিকোৱা ৰাজকুমাৰসকলৰ পিনে দ্ৰোণে মাথো চাই ৰৈছিল। He could not bear to think that the boy whom he had turned away and refused to teach had proved superior. দ্ৰোণে ভাবি পোৱা নাছিল বা সহ্য কৰিব পৰা নাছিল যে যিজন ল'ৰাক তেওঁ এদিন তেওঁৰ প্ৰশিক্ষণ স্থলৰ পৰা আঁতৰাই পঠিয়াইছিল আৰু তেওঁক ৰাখিবলৈ অমান্তি হৈছিল, সেইজনে সৰ্বোৎকৃষ্ট বুলি প্ৰমাণিত কৰিছিল। Drona felt bitterly disappointed. দ্ৰোণৰ অন্তৰ তিক্ততাৰে ভৰি পৰিছিল। But he swallowed his feelings. কিন্তু তেওঁৰ অনুভৱবোৰ তেওঁ হজম কৰিছিল and smiled at the boy. আৰু ল'ৰাজনৰ পিনে চাই তেওঁ হাঁহিছিল। Indeed, you have done an excellent job, said Drona. দ্ৰোণাই কৈছিল, সঁচাকৈ তুমি খুব ভাল কাম কৰিছা। You have learned all your skills from me, as you say, and it appears that I have taught you well. তুমি মোৰ পৰা সকলোবোৰ কৌশলে শিকিছা আৰু তুমি কোৱাৰ দৰে আৰু মই তোমাক সকলোবোৰ ভালদৰে শিকাইছোঁ। You must also be aware that it is the custom for people to pay his teacher. তুমি এইটো জনা উচিত বা জানিব লাগে যে এইটো আমাৰ নিয়ম যে ছাত্ৰই বা শিষ্যই গুৰুক দক্ষিণা দিব লাগে। If I were to ask you for something for having taught you, would you give me what I ask? said Drona. গতিকে দ্ৰোণাই ক'লে, যদি মই তোমাক তাৰ বিনিময়ত যি শিকালোঁ তাৰ বিনিময়ত কিবা বিচাৰোঁ, তেতিয়াহ'লে তুমি মোক বাৰু দিবানে? Willingly and with great pleasure, said the young man. যুৱকজনে ক'লে, আন্তৰিকতাৰে দিম আৰু বৰ আনন্দেৰে দিম। Are you sure you will give me what I want? asked Drona. দ্ৰোণে সুধিলে, তুমি নিশ্চিতনে তোমাক মই যি বিচাৰোঁ তাকে দিবা? Master, I shall give you whatever you ask for, he said. তেওঁ ক'লে যে মহাশয়, আপুনি মোৰ পৰা বা গুৰুদেৱ আপুনি মোৰ পৰা যি বিচাৰে মই তাকেই দিবলৈ প্ৰস্তুত। He said, proud and delighted to be regarded as the pupil of teacher he had admired all his life. তেওঁ গোটেই জীৱনটোতেই অনুসৰণ কৰা যিগৰাকী শিক্ষক, সেই শিক্ষকগৰাকীৰ তেওঁ শ্ৰদ্ধা কৰিছিল আৰু তেওঁৰ বাবে তেওঁ গৌৰৱ আৰু আনন্দ অনুভৱ কৰিছিল। Then give me the thumb from your right hand, command Drona. তাৰপিছত দ্ৰোণাই আদেশ দিছিল, তেতিয়াহ'লে তুমি তোমাৰ সোঁ হাতৰ বুঢ়া আঙুলিটো মোক দিয়া। The boy stared slightly. ল'ৰাজনে লাহেকৈ অকণমান চাইছিল। Drona wished to maim him. দ্ৰোণাই তেওঁক বা দ্ৰোণাচাৰ্যই তেওঁক পংগু কৰিব বিচাৰিছে। So that he could never draw his bow again as well as he did. যাতে তেওঁ পুনৰ আগৰ দৰে ধনুষৰ মাৰিব নোৱাৰে।
With Ekalavya meme, Arjuna would have no rival আৰু Ekalavya যদি ক্ষতিগ্ৰস্ত হয় তেতিয়াহ'লে অৰ্জুনৰ কোনো প্ৰতিদ্বন্দ্বী নাথাকিব Ekalavya understood this এই কথাটো Ekalavya বুজি পাইছিল but he smiled gently কিন্তু তেওঁ ভদ্ৰভাৱে হাঁহিছিল He drew out his sword and with one stroke he cut off his right arm and offered it to the Guru. গতিকে তেওঁ তৰোৱালখন টানি উলিয়াইছিল আৰু একে বাৰতে তেওঁ তেওঁৰ বুঢ়া আঙুলিটো কাটি তেওঁৰ গুৰু দ্ৰোণক উপহাৰ দিছিল Ekalavya's story is a sad one. Ekalavyaৰ কাহিনীটো সঁচাকৈ বৰ দুখ লগা এটা দুখৰ কাহিনী It is the story of a great wrong done to one who was noble and brave. এই কাহিনীটো এটা ভুল কৰা হৈছিল এই কাহিনীটোত আৰু সেই ভুলটো আছিল এজন নম্ৰ আৰু সাহসী ল'ৰাৰ ওপৰত But the Mahabharata tells us of people who have the strength and weaknesses of real people. কিন্তু মহাভাৰতে আমাক কয় সেইসকল লোকৰ কথা যিসকলৰ শক্তি আছিল আৰু যিসকল দুৰ্বল আছিল For there is no one in the world who is completely good or completely evil. কিয়নো এই পৃথিৱীত কোনো মানুহেই সম্পূৰ্ণ ভাল বা সম্পূৰ্ণ বেয়া নহয় To continue the story, the princess of Hastinapura returned to their city with Drona. আৰু এই কাহিনীটো সম্পূৰ্ণ কৰিবলৈ মহাভাৰতত ৰাজকুমাৰসকলে হস্তিনাপুৰলৈ দ্ৰোণৰ সৈতে উভতি আহিছিল while Ekalavya turned back quietly to the forest glades where he lived. আৰু Ekalavya মনে মনে অৰণ্যলৈ উভতি গৈছিল আৰু তেওঁ আনন্দতে তাতে বসবাস কৰিবলৈ লৈছিল Because of Ekalavya's great sacrifice, Arjuna remained the best archer in the world. আৰু Ekalavyaৰ এই মহান ত্যাগৰ বাবে অৰ্জুনে পৃথিৱীত এজন শ্ৰেষ্ঠ ধনুধৰ বুলি মনা হৈছিল তেতিয়াহ'লে মোৰ ছাত্ৰ ছাত্ৰীসকল আজিৰ Ekalavya পাঠটোৰ যি এক্সপ্লেনেশ্যন ভিডিঅ' এই ভিডিঅ'টো ইমানতে শেষ হ'ল আশা কৰোঁ তোমালোকে সম্পূৰ্ণকৈ ভিডিঅ'টো চাইছা আৰু ভিডিঅ'টো ভাল লাগিলে লাইক কৰিবা আৰু বন্ধুবৰ্গৰ সৈতে শ্বেয়াৰ কৰিবলৈ নাপাহৰিবা আৰু আজি যদি চেনেলটোলৈ প্ৰথমবাৰৰ বাবে আহিছিলা তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো অন কৰি দিবা কাৰণ ইয়াত আমি এনে ধৰণৰ ভিডিঅ' আপলোড কৰি থাকোঁ গতিকে আজিলৈ ইমানেই নমস্কাৰ